Hello friends, shillong cherrapunjir onyota video le apnalokok swagatam jolaisu aji ami ahisu arwah kevole tente bolok video tu arambho koru to side jao upor uthi jao saunge ki ase bolok aji ko botor tu khubei bya iman kuoli ekoi de dekhi dhua dhua efile bathroom ase aru bitor le humabo karone ticket katibo lagibo etia ami ticket tu kati loisu firstote aru efile huma ahisu soksun man dhuniya খালি আমার লাগ বেয়া আছিল কারণ বটরটো বেয়া একদম কোলিয়ে কোলি এই ফলে সব পাহাড়ৰ উপবা কেনেকে পানীখিনি নিগৰি পৰি আছে আৰু এই ফলেও পৰি আছে মান ভাল লাগিছে নহয় পৰিবেশটো এই ফলে যাওঁ বলক Wow, the viewpoint! Iman dhuniya nahoy. Ifle nami ifle ekdom garden hokoni hokoni borokhun poriyase tenekua lagise. Thanda thanda iman thanda. Aru khale imane koli ekoi ne dekhi sob phale boga boga. Aru iman dhuniya lagise jagarokhor. Jodi rod diya haten iar view tu aru olop bhal lagil hoy karon gutei khon pahar pahar uti paharo view tu ulai thakile hoy bohut dhuniya lagile hoy kintu কি করিম আজি লাগ তো বেয়া আমার গুটে বটর ডাউরিয়া এখন আন্ধার আন্ধার ধোয়া ধোয়া লাগিছে গুটে ডাউর কণিকা আছে ইয়াতে অলক জুলি জুলি ইয়ার সৌন্দর্য উপভোগ করি ললু ইমান ধুনিয়া লাগিছে না হয় এটো মানে গুটে তো পাহাড়ে হয় যেনি তুমি অকল পানীর শব্দ আর পানীয় পড়ে থাকে আর এই মকরা জালখন পানি কণিকা লাগি কি সুন্দর হয়ে আছে মন কইছেনে বারো আর এইটো এটা আর্টিফিশিয়াল পুখুরী হয় তাতে এটা মাছও আছে এইটো এটা গুহা হয় আর আহি আহি আমি মেইন গুহাটো পালোহি এইটো এটা হুমাব লৈছো বাপ রে ইমান ডাঙর গুহা এইটো এটা গুহা হয় সকিয়ন প্রকাণ্ড এফালে যে সোমাই যাওঁগে ভাগৰ লাগি আছে বহুত দূৰ খোজকাঢ়ি খোজকাঢ়ি আহি আছোঁ ষ্টেপ বাই ষ্টেপ ও মা ইমান ভয় লগা গোটেইখন আন্ধাৰ চোন এইফালেও পানী চানি পৰি আছে লাইট চাইট দি দিছে কাৰেণ্ট পানীটো কেনেকৈ পৰি আছে আন্ধাৰ একো নেদেখি এতিয়া মাজে মাজে লাইট দি দিছে এইফালে পানীখিনি এইফালে গৈ আছে এইফালেদি এইফালে পানীখিনি গৈ আছে পাহাৰৰ ওপৰত ওপৰটো মানে গোটেইটো পাহাৰে হয় পাহাৰৰ তলত এনেকৈ সুৰংগ নিচিনাকৈ ৰাস্তা দি দিছে এই আহি আহি এডোখৰ পাইছোঁহি পুৰা আন্ধাৰ চব পানীবিলাক এনেকৈ গৈ আছে মন কৰিছেনে বাৰু ইয়াৰ পানীখিনি ইমান চাফা তলটো জিলিকিয়ে থাকে আৰু জানেনে ইমানেই ঠাণ্ডা নহয় ভৰিখন দিয়েই ভাল লাগিছে গোটেই পাহাৰটো চেঁচা আৰু জানেনে এইটো প্ৰকৃতিৰ হয় মানে এইটো নেচাৰেল হয় কোনো আৰ্টিফিচিয়েল নহয় এই সুৰংগটো গুহাটো ইয়াতে শেষ আৰু ইফালে নাই ভালকৈ দেখাবলৈতো নোৱাৰিলোৱেই কাৰণ বহুত আন্ধাৰ আৰু এতিয়া আমি উভতি যাওঁগৈ চাওকচোন কেনেকুৱা ইমান ধুনীয়া গুহাটো ওপৰডোখৰ এইবিলাক গোটেইটো পাথৰ হয় আৰু ইয়াত যে লাইট মাৰি দিলে চিমিক চিমিক কৰে তৰাৰ নিচিনা আৰু ইমান আন্ধাৰ হৈ গ'ল ভয়ে লাগিব সৰু ল'ৰা ছোৱালী আহিলেতো ভয়তে কান্দি দিব অকণমান ভয়ানক হয় এই গুহাটো গোটেইটো প্ৰকৃতিৰ হয় আৰু ইমান আন্ধাৰ সেইকাৰণে তেওঁলোকে লাইটৰ ব্যৱস্থা কৰি দিছে তো য'ত ত'ত দিছে একদম পূৰা পোহৰো নহয় এডোখৰ আন্ধাৰ এডোখৰ পোহৰ তেনেকুৱা এইডোখৰ মন কৰকচোন চিৰিয়েলত দেখুৱা ভূত বাংলাৰ দৰে লগা নাইনে বাৰু
ঘৰৰ পৰা একদম ওলাই যাওঁ, ওপৰলৈ যাওঁতে সেইখন আকাশখন ওলাইছেগৈ আৰু ভাগৰ লাগিবলৈ আহি আহি ফাইনেলি গুহাটোৰ ভিতৰৰ পৰা ওলাই আহিলোঁ। আকাশখন দেখিয়ে ভাল লাগিছে। ইয়াৰ গুহাৰ যিটো নক্সা, সেই নক্সাটো ইয়াত অঁকা আছে কোনফালেদি কোনফালে যায়। পৰা ওলাই আহিছোঁ, আহি পেলাই এতিয়া ক'ত যাম ড্ৰাইভাৰেহে জানে ক'ত নিয়ে আৰু ক'ত ক'ত আছে ভাল জেগা দেখাবলৈ। তো গৈ থাকোঁ।